নমস্কাৰ অসমীয়া সাজপাৰলৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মেখেলা চাদৰৰ নতুন নতুন কালেকশ্যন লৈ আজি আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ গতিকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো সকলোৱে শেষলৈকে চাব আৰু যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব আজি প্ৰথমতে আপোনালোকৰ বাবে লৈ আনিছোঁ হোৱাইট টচৰ এযোৰ যোৰা হোৱাইট টছৰ যোৰা আমাৰ তাঁতশালত বৈ থকা হৈছে আপোনালোকক মই কৈছোঁ এযোৰ আকৌ ৰেডি হৈছে আপোনালোকক দেখাবৰ বাবে লৈ আনিছোঁ আজি তাঁতশালৰ পৰা কাটিছোঁ কাপোৰযোৰ এইযোৰ চাওক এয়া কাপোৰযোৰ জপা হোৱাই নাই গোটেই কাপোৰযোৰ নকটাকৈয়ে আছে তাঁতশালৰ পৰা কটাৰ লগে লগে মই আপোনালোকক দেখাবৰ বাবে লৈ আনিছোঁ চাব কাপোৰযোৰ এইখন প্ৰথমতে মেখেলাখন হ'ব চাওকচোন এয়া ব্লেক কালাৰৰ সূতাৰে ফুলৰ কাম কৰা হৈছে আৰু ওপৰলৈ এনেকৈ গোটাৰ কাম কৰি দিয়া হৈছে চাওক অকল ব্লেকতে কৰা হৈছে হোৱাইট টচৰ যোৰা হ'ব আমাৰ ঘৰত বৈ থকা হৈছে মাটিশালত বোৱা হোৱাইট টচৰ যোৰা চাওক কিমান বেছি ধুনীয়া এইখন মেখেলাখন আঁঠুৰ ওপৰলৈকে এনেকৈ ফুল আৰু গোটাৰ কাম মিলাই পেলাই কৰা হৈছে আৰু কাপোৰৰ কোৱালিটি চাওকচোন বহুত বেছি ধুনীয়া যথেষ্ট ডাঠ পিঠ হয় আৰু বহুত বেছি দীঘল বঘল হ'ব এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিছটো চাওক এইটো ব্লাউজৰ পিচটো ব্লাউজৰ পিচটো যথেষ্ট ডাঙৰকৈ আছে হাত দীঘল ব্লাউজো চিলাই ল'ব পাৰে আপোনালোকে এইটো পাৰি থাকিব ব্লাউজৰ পিছৰ কাৰণে আৰু এইকেইটা আহিব চাদৰখনৰ কাৰণে চাইড পাৰি এইকেইটা চাদৰৰ চাইড পাৰি চাওক যথেষ্ট ডাঙৰকৈ আছে খুব বেছি ধুনীয়া হয় কাপোৰযোৰ যিহেতু কটাই নাই একেলগে গোটেইখিনি আছে মই দেখুৱাবৰ কাৰণে অকণমান অসুবিধা হৈছে তথাপি আপোনালোকক দেখাই গৈছোঁ এয়া চাওক এইখন চাদৰখন এয়া হ'ব আচলৰ কাম এয়া আৰু গোটেই চাদৰখনৰ গা ধৰা এনেকৈ ঘন ঘনকৈ গোটা বাচি দিয়া হৈছে ব্লেক কালাৰেৰে ফুলৰ কাম কৰা হৈছে হোৱাইট টচৰ যোৰা হ'ব এই কাপোৰযোৰ যদি আপোনালোকৰ ভাল লাগে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ছেভেন থাউজেণ্ড ৰুপিজ কেৱল মাত্ৰ সাত হাজাৰ টকাতে ল'ব পাৰিব পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ নাম্বাৰ দিয়াই আছে নাইন ফ'ৰ জিৰ' ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' থ্ৰী ওৱান এই নাম্বাৰটোত আপোনালোকে কল অথবা হোৱাটছআপ কৰি কাপোৰসমূহ বুকিং কৰি ল'ব পাৰিব এই কাপোৰযোৰ প্ৰাইচ আহিব ছেভেন থাউজেণ্ড ৰুপিজ কেৱল মাত্ৰ সাত হাজাৰ টকা ইয়াৰ পাছতে আপোনালোকক দেখুৱাই দিছোঁ পিয়'ৰ টচৰ নাচনী ৰিহা চাওক মাটিশালত বোৱা পিয়ৰ টচৰ নাচনী ৰিহা হ'ব এইবিলাক পাৰিটো থাক মেৰুণ কালাৰত আৰু কেচটো থাকিব এনেকৈ ৰেড কালাৰত চাওক নাচনীয়ে বিহু নাচোঁতে যিখন ৰিহা ব্যৱহাৰ কৰে সেই ৰিহাখন হ'ব এইখন আমাৰ ঘৰতে বোৱা হৈছে এই ৰিহাসমূহো যথেষ্ট ডাঠ স্পীঠ হ'ব চাওক এয়া কোৱালিটি বহুত বেছি ভাল হ'ব পিয়'ৰ টচৰ নাচনীৰ ৰিহা হ'ব এই ৰিহাখন আপোনালোকৰ যদি পচন্দৰ শাৰীত পৰিছে আপোনালোকে আমাৰ পৰা অফাৰ প্ৰাইজত ল'ব পাৰিব ছেভেণ্টিন হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ সোতৰশ টকাত ল'ব পাৰিব পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব প্ৰাইজ আহিব ছেভেণ্টিন হাণ্ড্ৰেড ৰুপিজ এইখন এখন আছে চাওক এয়া কেঁচৰ কামবিলাক চাওক বহুত বেছি ধুনীয়া হয় আমাৰ ধেমাজিৰ কাপোৰৰ কথা আপোনালোকে জানেই আৰু আমাৰ ঘৰত বোৱা কাপোৰৰ কথা যিসকলে লৈছে তেওঁলোকে জানে আমাৰ কাপোৰৰ কোৱালিটিৰ কথা এইখন এখন হ'ব চাওক নাচনী ৰিহাই হ'ব মেৰুণ কালাৰৰ পাৰিত আছে ৰেড কালাৰে কেঁচৰ কাম কৰা আছে চাওক কাপোৰ কেঁচৰ কামটো চাওক বহুত বেছি ধুনীয়া মই ওচৰৰ পৰা দেখুৱাইছোঁ আৰু কাপোৰৰ কোৱালিটিও যথেষ্ট ভাল হ'ব আমি আমাৰ কাপোৰবিলাকৰ কোৱালিটীৰ ওপৰত বহুত বেছি গুৰুত্ব দিওঁ আপোনালোকে নিশ্চিন্ত মনে ল'ব পাৰে এই ৰিহা ৰিহাসমূহ কোৱালিটি বহুত বেছি ভাল হ'ব আমাৰ ঘৰতে বোৱা ৰিহা হ'ব চাওক পিয়'ৰ টচৰ নাচনী ৰিহা প্ৰাইজ আহিব ছেভেণ্টিন হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ সোতৰশ টকাতে পাই আছে অফাৰ প্ৰাইজত পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব এইখন এখন আছে চাওক এয়া যথেষ্ট ধুনীয়া হয় কাপোৰৰ কোৱালিটিও ভাল হ'ব ডাঠ পিঠ হ'ব প্ৰাইজো একেবাৰে কমতে দিয়া হৈছে কেৱল মাত্ৰ ছেভেনটিন হাণ্ড্ৰেড ৰুপিজ ইয়াৰ পাছতে দেখুৱাই দিছোঁ চাওক ডিজিটেল প্ৰিণ্টেড যোৰা এয়া ডিজিটেল প্ৰিণ্টেড যোৰা হ'ব এইবিলাক কটন লিলন যোৰা বুলিও কোৱা হয় এই যোৰাসমূহক এই যোৰাসমূহ গৰমত পিন্ধিবৰ বাবে খুবেই আৰামদায়ক হয় প্ৰথমতে এইযোৰ চাওক এইখন চাদৰখন আহিব কাপোৰযোৰৰ এয়া চাওক এইখন চাদৰখন খুব বেছি ধুনীয়া হয় একেবাৰে কোমল হয় গৰমত পিন্ধিবৰ বাবে ভাল হ'ব গাতে লাগি থকা কাপোৰ হ'ব খুলি নাথাকিব লগত থাকিব মেখেলা এইখন মেখেলাখন আহিব চাওক এইখন মেখেলাখন আহিব আৰু লগত থাকিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচটো চাওক ডিজিটেল প্ৰিণ্টেড যোৰা হ'ব এই কাপোৰযোৰ যদি আপোনালোকৰ পচন্দৰ শাৰীত পৰিছে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ফ'ৰ হাণ্ড্ৰেড ফিফটি ৰুপিজ কেৱল মাত্ৰ চাৰিশ পঞ্চাছ টকাতে ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিবযোৰ আছে চাওক মই দেখাই দিছোঁ এইযোৰ চাওক একেবাৰে লাইট যিটো স্কাই ব্লু কালাৰ লাইট স্কাই ব্লু কালাৰত আছে কাপোৰযোৰ চাওকচোন এইখন চাদৰখন আহিব চাওক এই কাপোৰসমূহ আপোনালোকে ডেইলি ইউজৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে ধুই দিলেও কোনো বেয়া হোৱাৰ চাঞ্চ নাথাকে এই কাপোৰসমূহত এয়া চাওক এইখন চাদৰখন আহিব পিংক আৰু ব্লু য়েল্ল' এনেকৈ মাল্টিকালাৰত প্ৰিণ্টবিলাক কৰা হৈছে চাওক এয়া আৰু যথেষ্ট দীঘল বহল হ'ব সকলো চাইজৰ মানুহে এই কাপোৰসমূহ পিন্ধিব পাৰিব এইখন আহিব ইয়াৰে মেখেলাখন চাব এইখন মেখেলাখন চাওক আৰু লগত থাকিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচটো চাওক প্ৰাইজ আহিব ফ'ৰ হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ চাৰিশ পঞ্চাছ টকাতে পাই আছে পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণ শ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে এইযোৰ এযোৰ আছে চাওক এয়া চাওক এইখন চাদৰখন আহিব এইখন মেখেলাখন হ'ব এইখন মেখেলাখন চাওক খুব বেছি ধুনীয়া লাইট কালাৰৰ হ'ব কাপোৰৰ কোৱালিটিও ভাল হ'ব আৰু গৰমত পিন্ধিবৰ বাবে একেবাৰে আৰামদায়ক হ'ব পাতল যোৰা হ'ব এইবিলাক এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিছটো চাওক ডিজিটেল প্ৰিণ্টেড যোৰা হ'ব এই কাপোৰযোৰ যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব প্ৰাইজ আহিব ফ'ৰ হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ চাৰিশ পঞ্চাছ টকা এইযোৰ এযোৰ আছে চাওক এয়া এইখন চাদৰখন আহিব সেয়া চাওক কিমান বেছি ধুনীয়া দেখিছেনে ফুলি নাথাকিব কাপোৰসমূহ গৰমত পিন্ধিবৰ বাবে ভাল হ'ব আৰু এইখন আহিব ইয়াৰে এইখন আহিব মেখেলাখন আৰু এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো প্ৰাইজ আহিব ফ'ৰ হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ চাৰিশ পঞ্চাছ টকা ইয়াৰ পাছতে এযোৰ আছে হোৱাইট কালাৰত চাব হোৱাইটত আছে এনেকৈ অৰেঞ্জ গ্ৰীণ মাল্টিকালাৰত প্ৰিণ্ট কৰা হৈছে চাওক খুব বেছি ধুনীয়া হয় মই মেলি দেখুৱাইখিনি চাব এইখন চাদৰখন হ'ব চাওক এইখন চাদৰখন হ'ব এইখন আহিব মেখেলাখন এইখন মেখেলাখন হব এখন চাদৰখন এখন মেখেলা আৰু এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো এই কাপোৰযোৰৰ আপোনালোকে ব্লাউজৰ পিচটো নিচিলোৱাকৈয়ো বেলেগ ব্লাউজৰ লগত তৈয়াৰ কৰি পিন্ধিব পাৰে কাপোৰযোৰ প্ৰাইজ আহিব ফৰ হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ চাৰিশ পঞ্চাছ টকা তাৰ পাছতে এম্ব্ৰইডাৰী কৰা এযোৰ যোৰা দেখাবৰ বাবে লৈ আহিছোঁ চাওক এয়া চাদৰখন থাকিব কেঁচা পাতত এয়া এইখন হ'ব চাদৰখন চাওক চাদৰখন ৰেডি টু ৱেৰ কৰি থোৱা হৈছে চাদৰখন থাকিব কেঁচা পাতত আচলত এনেকৈ দহি বতাহ আছে চাওকচোন খুব বেছি ধুনীয়াকৈ দহি বতাহ আছে আৰু এনেকৈ ময়ুৰ চৰাই ডিজাইন কৰি দিয়া হৈছে চাওকচোন এইখন চাদৰখন আহিব আৰু মেখেলাখন থাকিব মুগা কালাৰত মেখেলা ব্লাউজ থাকিব মুগা কালাৰত কাপোৰযোৰ চাব এয়া এইখন আহিব মেখেলাখন কটনৰ যোৰা হ'ব মেখেলাখন থাকিব কটনত ব্লাউজৰ পিচটো থাকিব কটনত আৰু চাদৰখন থাকিব কেঁচা পাটত কাপোৰৰ কোৱালিটি ভাল পাব এইখন চাদৰখন আহিব আৰু এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো চব এইটো আহিব ব্লাউজৰ পিচটো এই কাপোৰযোৰ যদি আপোনালোকৰ ভাল লাগিছে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ফাইভ হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ পাঁচশ টকাতে পাই আছে একেবাৰে কম দামতে আমি কাপোৰসমূহ আপোনালোকৰ মাজত দি আছোঁ যদিহে পচন্দ হয় দেৰি নকৰিব স্কিন শ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ফাইভ হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ পাঁচশ টকাতে ল'ব পাৰিব ইয়াৰ পাছতে এযোৰ দেখুৱাইছোঁ চাওক এইযোৰ কটনৰ যোৰা হ'ব চাওক বোৱা কাপোৰ হ'ব এইযোৰ এয়া চাওক এইখন চাদৰখন আহিব চাওকচোন স্লেপ কটনৰ যোৰা হ'ব এইযোৰ এইখন চাদৰখন চাওক চাদৰখনৰ আচলটো তেনেকৈ গ্ৰীণ কালাৰেৰে ফুলৰ কাম কৰা হৈছে গ্ৰীণ কালাৰৰ ফুটাৰে বোৱা হৈছে আৰু গ্ৰীণেৰে এয়া চাওকচোন গ্ৰীণ কালাৰৰ গুণাৰে ফুলৰ কাম কৰা হৈছে খুব বেছি ধুনীয়া হয় আৰু গোটেই চাদৰখনৰ গাতে চাওক এয়া এনেকৈ বুটাৰ কাম কৰি দিয়া হৈছে গোটেই চাদৰখনৰ গাতে এনেকৈ বুটাৰ কাম কৰি দিয়া হৈছে লগত থাকিব এইখন মেখেলাখন এইখন মেখেলাখন হ'ব চাওক শ্লেব কটনৰ একেবাৰে নতুন ডিজাইনৰ যোৰা হ'ব এইযোৰ এয়া চাওক এইখন মেখেলাখন যথেষ্ট ওপৰলৈকে বুটা আৰু ফুলৰ কাম মিলাই পেলাই কৰা হৈছে আৰু লগত থাকিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো আৰু চাইড পাৰি কেইটা চাওক এইটো আহিব ব্লাউজৰ পিচটো ব্লাউজৰ পিছৰ হাতৰ কাৰণে এনেকুৱা এটা ডাঙৰকৈ পাৰি ৰখা হৈছে আৰু এইকেইটা আহিব চাদৰখনৰ চাইড পাৰীকেইটা ব্লাউজৰ পিচটো গ্ৰীণত আহিব চাওক কাপোৰযোৰৰ আচলটো যিহেতু কণ্ট্ৰাষ্টত ৰখা হৈছে আৰু সেইবাবে ব্লাউজৰ পিচটো গ্ৰীণ কালাৰত আহিব আৰু এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ফাইভ হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ পাঁচশ পঞ্চাছ টকাতে পাই আছে ইমান বেছি ধুনীয়া এযোৰ মেখেলা চাদৰ চাওক পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব প্ৰাইজ আহিব ফাইভ হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ কেৱল মাত্ৰ পাঁচশ পঞ্চাছ টকা চাওকচোন ইয়াৰ পাছতে দেখাই দিছোঁ কটনৰ যোৰা চাওক প্ৰিণ্টেড পিয়'ৰ কটনৰ যোৰা হ'ব এয়া এইযোৰ এইখন প্ৰথমতে চাব চাদৰখন চাদৰখন ৰেডি টু ৱেৰ কৰি থোৱা হৈছে আচলত তেনেকৈ দহি বাতি থোৱা হৈছে এয়া চাওক এনেকৈ দহি লগাই থোৱা হৈছে আৰু এয়া চাওকচোন আচলটো কিমান বেছি ধুনীয়াকৈ মিচিং ডিজাইনত কাম কৰা হৈছে প্ৰিণ্টেড যোৰা হ'ব এইবিলাক এম্ব্ৰইডেৰী নহয় আৰু চাদৰখন ৰেডি টু ৱেৰ কৰি থোৱা হৈছে পিয়'ৰ কটনৰ যোৰা হ'ব প্ৰিণ্টেড এইটো হ'ব পাৰিটো লগত থাকিব মেখেলা আৰু ব্লাউজৰ পিচটো চাব এইখন মেখেলাখন হ'ব চাওকচোন এয়া ওপৰলৈকে ফুলৰ কাম কৰা থাকিব আৰু লগত থাকিব এইটো ব্লাউজৰ পিচটো ব্লাউজৰ পিছটো হাতৰ কাৰণে এনেকৈ এটা পাৰি ৰখা হৈছে এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব ফ'ৰ হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ চাৰিশ টকাতে পাই আছে পচন্দ হ'লে দেৰি নকৰিব পিয়'ৰ কটনৰ যোৰা স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব একে ডিজাইনৰে আৰু এযোৰ কাপোৰ মই দেখুৱাই দিছোঁ এইযোৰ আছে চব পাৰ্পল আৰু ৰেড এনেকৈ পাৰ্পল আৰু পিংক এনেকৈ মাল্টিকালাৰত কাম কৰা হৈছে চব এয়া এইখন চব চাদৰখন হ'ব প্ৰথমতে এইখন এইটো হ'ব চাদৰখনৰ আচলটো আচলত এনেকৈ দহিৰ কাম কৰি থোৱা হৈছে পাৰিটো এয়া আৰু মাজে মাজে এনেকৈ প্ৰিণ্ট কৰা হৈছে খুব ধুনীয়া পিয়'ৰ কটনৰ যোৰা গৰমত পিন্ধিবৰ বাবে পিয়'ৰ কটন যোৰাবোৰ ভাল হয় বহুত বেছি আৰামদায়ক হয় চাওক এইখন মেখেলাখন বহুত বেছি ওপৰলৈকে এনেকৈ কাম কৰা আছে প্ৰিণ্টেড যোৰা হ'ব এই কাপোৰবোৰ কোৱালিটি বহুত বেছি ভাল হ'ব আপোনালোকে ধুলেও এই প্ৰিণ্টবিলাক নাযাব কাপোৰ পুৰণা হ'লেও প্ৰিণ্টৰ কালাৰ কেতিয়াও নাযাব চাওক ফ'ৰ হাণ্ড্ৰেড ৰুপিজতে আমাৰ পৰা ল'ব পাৰিব কেৱল মাত্ৰ চাৰিশ টকা ইয়াৰ পাছতে চেমি গিচা যোৰা দেখাই দিছোঁ চাওক এয়া চেমি গিচাৰ যোৰা হ'ব এইযোৰ আছে পিংক কালাৰত চাব এইযোৰ পিংক কালাৰত আছে আচলতে এনেকৈ দহিখিনি বাতি থোৱা হৈছে চাদৰ চাদৰখনত কৰিব লগা কাম একোৱেই নাই ৰেডি টু ৱেৰ কৰি থোৱা হৈছে এয়া চাওক এইখন চাদৰখন চাওক গোটেই গাতে এনেকৈ হাতেৰে এমব্ৰইডাৰী কৰা আছে চাওকচোন আৰু পাৰিটো এনেকৈ বনাই থোৱা হৈছে আৰু এয়া হ'ব আচলৰ কাম চাওক খুব বেছি ধুনীয়া হয় এয়া চাওক বহুত বেছি ওপৰলৈকে এনেকৈ কাম কৰা আছে আৰু কালাৰটো বহুত বেছি মৰম লগা চাওক এই কাপোৰসমূহ গৰমত পিন্ধিবৰ বাবে খুবেই আৰামদায়ক হয় আজি আপোনালোকৰ বাবে মই চামাৰ কালেকশ্যনলৈ লৈ আহিছোঁ চাওকচোন আৰু এইখন আহিব ইয়াৰে মেখেলাখন চাওক কাপোৰৰ কোৱালিটি বহুত বেছি ভাল হ'ব চেমি ঘিচাৰ যোৰা হ'ব গৰমত পিন্ধিবৰ বাবে খুবেই আৰামদায়ক হ'ব এই কাপোৰসমূহ আৰু লগত থাকিব এইটো ব্লাউজৰ পিচটো চাওক এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো চাওকচোন এই কামবিলাক যে দেখিছে এইবিলাক সকলোবিলাক হাতেৰে কৰা কাম হ'ব চেমি গিচাৰ যোৰা হ'ব হেণ্ড এমব্ৰইডাৰী কৰা হৈছে এই কাপোৰযোৰত এই কাপোৰযোৰ যদি আপোনালোকৰ পচন্দৰ শাৰীত পৰিছে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব থাৰ্টিন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ কেৱল মাত্ৰ তেৰশ পঞ্চাছ টকাত পাই আছে ইমান বেছি ধুনীয়া এইযোৰ চেমি ঘিচাৰ যোৰা পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণ শ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে এইযোৰ এযোৰ দেখুৱাইছোঁ এইযোৰ চাব মুগা কালাৰত আছে মুগা কালাৰত আছে আৰু গ্ৰীণ কালাৰ আৰু গ্ৰীণ আৰু ব্লু কালাৰৰ সূতাৰে ফুলৰ কাম কৰা হৈছে মাজে মাজে হোৱাইটেৰে এনেকৈ মীনা কৰি দিয়া হৈছে চাব বহুত বেছি ধুনীয়া হয় কাপোৰৰ কোৱালিটি এইখন চাদৰখন চাওক এইখন চাদৰখন হ'ব কিমান যে বেছি ধুনীয়া চাওকচোন এইটো আহিব আঁচলটো চাওক যথেষ্ট ডাঙৰকৈ আচলৰ কাম কৰা হৈছে গ্ৰীণ কালাৰ আছে হোৱাইট আছে আৰু নেভি ব্লু আছে চাওকচোন বহুত বেছি ধুনীয়া হয় কাপোৰৰ কোৱালিটিও ভাল আৰু ডিজাইন একেবাৰে ইউনিক ডিজাইনৰ হয় এই কাপোৰসমূহ চেমিখিচাৰ যোৰা চব হাতেৰে ৱৰ্ক কৰা আছে কাপোৰযোৰত লগত থাকিব এইখন মেখেলাখন চাওক এইখন আহিব মেখেলাখন এয়া চাওকচোন আৰু লগত থাকিব এইটো ব্লাউজৰ পিচটো প্ৰাইজ আহিব থাৰ্টিন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ কেৱল মাত্ৰ তেৰশ পঞ্চাছ টকা পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে এযোৰ দেখুৱাইছোঁ এ চি কটনৰ হেণ্ডলুমৰ যোৰা চাব এইযোৰ হ'ব গ্ৰে কালাৰত আছে কাপোৰযোৰ এ চি কটনৰ হেণ্ডলুমৰ যোৰা হ'ব চ' এইটো হ'ব আঁচলৰ কাম ৰাণী পিংক কালাৰেৰে আচলৰ কাম কৰা হৈছে আৰু মাজে মাজে এনেকৈ হোৱাইটেৰে সৰু সৰুকৈ মিনা কৰি দিয়া হৈছে চাওক পিয়'ৰ হেণ্ডলুমৰ কাপোৰ হ'ব এইবিলাক এ চি কটনৰ যোৰা হেণ্ডলুমৰ আৰু মাজে মাজে এনেকৈ গোটেই চাদৰখনতে বুটা বাচি দিয়া থাকিব চাওকচোন লগত থাকিব চাদৰৰ চাইটপাৰি মেখেলা আৰু ব্লাউজৰ পিচটো এইখন আহিব কাপোৰযোৰৰ মেখেলাখন চব এইখন মেখেলাখন চিম্পুল যোৰা গ্ৰে কালাৰত আছে হেণ্ডলুমৰ এচি কটনৰ যোৰা হ'ব এইযোৰ এইকেইটা আহিব চাদৰখনৰ চাইটপাৰীকেইটা চাওকচোন চাইটপাৰীকেইটাও ধুনীয়া যথেষ্ট ডাঙৰকৈ আছে আৰু এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিচটো ব্লাউজৰ পিচটো চিম্পুল হ'ব হাতত এনেকৈ এটা পাৰি দিয়া থাকিব এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব এইট হাণ্ড্ৰেড ৰুপিজ কেৱল মাত্ৰ আঠশ টকাতে পাই আছে পচন্দ হ'লে দেৰি নকৰিব স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব ইয়াৰ পাছতে আশী ফুটাৰ যোৰা দেখাই দিছোঁ চাব আশী ফুটাৰ যোৰা আশী ফুটাৰ চাদৰসমূহ মই আপোনালোকক দেখুৱাই আছিলোঁ বহুত বেছি ভাল পাইছে আপোনালোকে বহুতে লৈছে মোৰ পৰা এইবাৰ যোৰা লৈ আহিছোঁ আপোনালোকৰ কাৰণে এইযোৰ চাওক প্ৰথমতে গ্ৰীণ কালাৰ বটল গ্ৰীণ কালাৰত ফুলৰ কাম কৰা হৈছে যোৰাযোৰৰ এইখন চাদৰখন আহিব চাবচোন প্ৰথমতে এইখন চাদৰখন চাওক এইটো হ'ব আচলৰ কাম আৰু গোটেই চাদৰখনতে এনেকৈ গোটাৰ কাম কৰি দিয়া হৈছে চিম্পুল যোৰা আশী সূতাৰ যোৰা হ'ব গৰমত পিন্ধিবৰ বাবে খুবেই আৰামদায়ক হ'ব এয়া চাওক আৰু এইখন আহিব মেখেলাখন এইখন মেখেলাখন হ'ব এয়া চাওক এইযোৰ আৰু লগত থাকিব চাদৰৰ চাইটপাৰি এইকেইটা চাদৰৰ চাইটপাৰীকেইটা আৰু এইটো আহিব কাপোৰযোৰৰ ব্লাউজৰ পিছটো চাওক এই ব্লাউজর পিচ তো হবো প্রাইস আবার এইট হান্ড্রেড এন্ড ফিফটি রুপিজ আটশো পঞ্চাশ টাকা লোক পারি ধুন আশি সূতার যোরা হব আটশো পঞ্চাশ টাকাতে আপনার লোক পার পছন্দ হলে স্ক্রীনশ্বট লমার যোগাযোগ করব ইয়ার পাশতে এইযুড় আছে সব গ্রীন কালারত আছে যদি গ্রীন কালার বটল গ্ৰীণ নহয় এইযোৰ আগৰ দেখুৱাই যোৱাযোৰ গ্ৰীণ বটল গ্ৰীণত আছিলে আৰু এইযোৰ আছে গ্ৰীণ কালাৰত চাওক এয়া এইখন চাদৰখন এইখন মেখেলা লগত থাকিব চাদৰৰ চাইড পাৰি আৰু ব্লাউজৰ পিছটো পচন্দ হ'লে একেবাৰে দেৰি নকৰিব আমাৰ নাম্বাৰ দিয়াই আছে নাইন ফ'ৰ জিৰ' ওৱান থ্ৰী ফ'ৰ নাইন জিৰ' থ্ৰী ওৱান এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব ইয়াৰ পাছতে এযোৰ আছে পেৰড গ্ৰীণ কালাৰত চাব এইযোৰ চাওক পেৰাটগ্ৰীণ কালাৰত আছে এইখন চাদৰখন এইখন আহিব ইয়াৰে মেখেলাখন আৰু এইকেইটা আহিব চাদৰৰ চাইড পাৰি কেইটা লগত ব্লাউজৰ পিছ থাকিব সকলোবিলাকেই থাকিব কাপোৰকেইযোৰ যিহেতু একে ডিজাইনেৰে হয় গতিকে গোটেই কাপোৰকেইযোৰ মই মেলি দেখুওৱা নাই এনেকৈয়ে দেখুৱাই দিছোঁ আপোনালোকৰ যদি পচন্দ হয় মই এনেকৈ থাকোঁতে স্ক্ৰীণশ্বটটো ল'ব লৈ আমাৰ লগত যোগাযোগ কৰিব প্ৰাইজ আহিব এইট হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ আঠশ পঞ্চাছ টকা ইয়াৰ পাছতে এইযোৰ এযোৰ আছে চাওক আজি গোটেইকেইযোৰ গ্ৰীণতে দেখাই দিছোঁ গ্ৰীণতে আছিলে আমাৰ ষ্টক যিহেতু সেইবাবে গ্ৰীণতে দেখাই দিছোঁ এইখন চাদৰখন আহিব এইখন চাদৰখন আহিব এইখন মেখেলাখন হ'ব চাওক এয়া এইখন মেখেলাখন আৰু এইকেইটা আহিব চাদৰখনৰ চাইডবাৰীকেইটা প্ৰাইজ আহিব এইট হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ আঠশ পঞ্চাছ টকাতে ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীণশ্বটটো লৈ আমাৰ লগত যোগাযোগ কৰিব আজি মোৰ কালেকশ্যনসমূহ সিমানেই আছিলে মোৰ কালেকশ্যনসমূহ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদিহে ভাল পাইছে এটা লাইক কৰি দিব শ্বেয়াৰ কৰি দিব সকলোৰে লগত যাতে কম দামতে সকলোৱে কাপোৰসমূহ ল'ব পাৰে আৰু যিসকলে নতুনকৈ মোৰ চাই আছে তেওঁলোকে অনুগ্ৰহ কৰি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে প্ৰথমতেই পাব আৰু আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ প্ৰথমতে ক্ৰয় কৰি ল'ব পাৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে বহুত বহুত ধন্যবাদ